সকলকে নমস্কার জানাই আজি পুনৰ এটা টিউটৰিয়েল আৰম্ভ কৰিব লৈছো। আজিৰ টিউটৰিয়েলটো হ'ব এটা গেমৰ ওপৰত, আৰু এই গেম একচুৱেলি ইমান এটা ডাঙৰ এডভেঞ্চাৰ নহয়। যিবিলাকে মানে যিসকল যিবিলাক মানে আমাৰ ব্লাইণ্ড ইউজাৰ্ছবিলাকৰ ভিতৰত যিবিলাক বিগিনাৰ, যিবিলাক জাষ্ট মোবাইল লৈছে বা এনেকুৱা মোবাইল যেনিবা চলাবলৈ ঠিক শিকিছে, সেইসকল ইউজাৰ্ছবিলাকৰ কাৰণে এটা প্ৰাইমাৰী গেম। এইটো ব্লাইণ্ড লিজেণ্ড বা তেনেকৈ ডাঙৰ এডভেঞ্চাৰ থকা গেম নহয়। আৰু এইটো জাষ্ট দোজ ৱাৰ লাৰ্ণিং টু ইউজ মোবাইল ফৰ দেম। তো তেনেকুৱা ধৰণৰ এটা গেম আনিছোঁ, আৰু গেমটোৰ নাম হৈছে এক্সেচিবল টাৱাৰ অফ হেনয়। অৱশ্যে মই টকবেকটো আজি বেলেগ এটা ইউজ কৰিব লাগিব, এইটো বুজাত এইটো অসুবিধা হ'ব পাৰে, তাৰ কাৰণে মই আজি আমি গেমৰ নামটো ইতিমধ্যে শুনিছো, এক্সেচিবল টাৱাৰ অফ হেনয়। আৰু এই গেমটো যেতিয়া আমি অপেন কৰিম তেতিয়া আমি বুজি পাম যে আমি তেতিয়া আমি কি কৰিব লাগিব সেইটো। তো গেমটো আৰম্ভ কৰাৰ আগতে এটা কথা মই কৈ ল'ব বিচাৰিছোঁ, এই দুই এদিনৰ ভিতৰতে মই গীটাৰ ক্লাছ আৰম্ভ কৰিম এই চেনেলতে। তো যিসকলে গীটাৰ শিকিব খোজে ষ্টেপ বাই ষ্টেপ, তেওঁলোকৰ কাৰণে সুবিধাজনক হ'ব। আৰু আমাৰ নৰ্মেল আৰু লগতে ব্লাইণ্ড ইউজাৰ্ছবিলাক সকলোৱে বুজি পাব পৰাকৈ মই কথাবিলাক ক'ম, আৰু আমি কোৰ্চটো আগবঢ়াই লৈ যাম। তো এইটো এটা মই সিদ্ধান্ত লৈছোঁ মই, আৰু এইটো গীটাৰ লাৰ্ণাৰ্ছবিলাকৰ কাৰণে বিৰাট ভাল খবৰ। তো আমি দেৰি নকৰি গেমটো লৈ আমি আমি আগবাঢ়ি যাওঁ। এইটো নিশ্চয় আপোনালোকে বুজিছে, এক্সেচিবল টাৱাৰ অফ হেনয়, ইয়াত আমি ক্লিক কৰিম। আমি এতিয়া ইয়াতে টক বেকটো সাসপেন্ড কৰিব লাগিব, এই যে মিউজিক বাজি আছে এইখিনি সময়ৰ ভিতৰতে আমি টক বেক সাসপেন্ড কৰিব লাগিব, ভলিউমটো জোখৰ আমি বঢ়াই ল'ব লাগিব, ধৰক আমাক ইমানমান লাগে। এতিয়া আমি ইয়াতে স্ক্ৰীণটোত আমি ডাবল টেপ কৰি দিম Tower of Hanoi. This is a board game of skills with three columns where the discs will be stacked. The game will start with the discs stacked on the first column. The objective of this game is to transfer all the discs to another column. In the first level, there will be one disc. In each level, another disc will be added. You can go from one disc at a time. Each disc has a number from 1 through 7. Disc 1 is the largest and the others are the smallest. You can only stack a disc with a larger number on top of another small one. For example, you can stack disc 3 on top of disc 2 and disc 2 on top of disc 1. Also, you can stack disc 3
on top of disk 1, but you cannot stack disk 2 on top of disk 3. Touch the columns from left to right and tap on each one to see what this column contains. Swipe up on a column to lift up a disk. Then swipe down on another column to put it in its place. If you manage to stack all the disks on columns 2 or 3, you will win the game and you will pass to another level with greater difficulty. Level 1. It would be best to do it in 1 move. So, বন্ধু সকল আমি গুটে ইনস্ট্রাকশনটা আমি ইংরাজিত খুনিলু এতিয়া মই অসমত বুঝাই দিব লাগিব না আপোনাক ইয়া আমাক তিনটা কলম দিয়া হৈছে আৰু এই তিনটা কলম আমাৰ আমি এটু লেফট কলম 1 here is the disk 1 তো এটো হৈছে এটা কলম ইয়াত এটা ডিস্ক আছে তার পিছত মাজার টু যদি আমি মাজার টাচ করু কলম 2 there is nothing কলম 2 ইয়াতে কো নাই আৰু কলম 3 there is nothing কলম 3 এনেকে করি আমাক তিনটা কলম দিয়া হৈছে ইয়াত আমি কোনো ধৰণৰ সোয়াইপ কৰি আমি এটো সোয়াইপ কৰি নহয় এটো এটা আইডিয়াতে তো আমি স্ক্রিনখন লেফট টু রাইট আমি তিনিটা ভাগত ভাগ কৰিব লাগিব নিজৰ মনতে যেনেকে এটো একেবারে শেষর ডিজাইন বাইটু কলম কলম 3 there is nothing কলম 2 there is nothing আর এটো হইছে কলম 1 1 here is the disk 1 তো এটা ধরো আমাক সারিখন ডিস্ক দিয়া হইছে ইয়াতো এই সারিখন ডিস্ক কলম নম্বর 1 ত আছে ধরি লক ইয়াতো বড় বর্তমান এটাই ডিস্ক আছে কিন্তু কেতিয়াবা এনেকুৱা হ'ব পাৰে চাৰিখন ডিস্ক যেনিবা আমাক দিয়া হৈছে কলম নম্বৰ ওৱানত আৰু তাত নাম্বাৰিং কৰা থাকিব ডিস্ক ওৱান ডিস্ক টু ডিস্ক থ্ৰী ডিস্ক ফ'ৰ এনেকৈ কৰি আমাক চাৰিটা ডিস্ক দিয়া হৈছে ধৰি লওক আপোনালোকে চাৰিখন কাঁহি নাম্বাৰিং কৰি থোৱা আছে আৰু সেইটো এক নম্বৰ ঘৰতো এইটো আছেই তাক আমি দুই বা তিনি কোনোবা এটা ঘৰত আমি তাক ৰাখিব লাগিব আৰু এনেকৈ ৰাখিব লাগিব তাক যাতে একৰ ওপৰত দুই দুইৰ ওপৰত তিনি তিনিৰ ওপৰত চাৰি আমি এক দুই তিনি চাৰি এনেকৈ চিৰিয়েলি এটা ঘৰতে যাতে জাপিব পাৰোঁ বস্তুবিলাক মানে আমাক চাৰিখন কাঁহি দিয়া হৈছে এক দুই তিনি চাৰি নম্বৰ সেই চাৰিখন কাঁহি এক নম্বৰ ঘৰৰ পৰা আনি আমি দুই ৰাখিলোঁ যেনিবা তিনি কোনোবা এটা ঘৰত এনেকুৱাকৈ জাপিব লাগিব যাতে একেবাৰে তলৰখন কাঁহি এক নম্বৰ তাৰ ওপৰখন দুই নম্বৰ তাৰ ওপৰখন তিনি তাৰ ওপৰখন চাৰি এনেকৈ কৰি আমি নাম্বাৰিং কৰি বস্তুটো ৰাখিব লাগিব কিন্তু এতিয়া যিটো লেভেল ওৱান এই লেভেল ওৱানত কিন্তু ইয়াত আৰু এটা কথা কোৱা হৈছে যে আপুনি দুইৰ ওপৰত এক জাপিব নোৱাৰিব কিন্তু একৰ ওপৰত দুই জাপিব পাৰিম বা একৰ ওপৰত আমি তিনি জাপিব পাৰোঁ কিন্তু দুইৰ ওপৰত আমি এক জাপিব নোৱাৰোঁ ইয়াৰ নিয়মটো সেইটো একৰ ওপৰত দুই বা একৰ ওপৰত যদি দুইটো আমি আনিব পৰা নাই আমি তিনিটো আনিব লাগিব কিন্তু আমাক ঘৰ মাত্ৰ তিনিটাই দিয়া হৈছে বৰ্তমান লেভেল ওৱান লেভেল ওৱানত আমাক এখন ডিস্কেই মানে আমাক ৰাখিবলৈ দিয়া হৈছে জাষ্ট ফৰ ট্ৰায়েল তো এইটো ডিস্কটো আমি এতিয়া যে চৰি এইখিনি কথা আমিতো বুজিলোঁ নিশ্চয় তো এতিয়া আমি ইয়াত কলম নম্বৰ ওৱানত আমি টাচ কৰিম কলম ওৱান হিয়াৰ ইজ দ্য ডিস্ক ওৱান ইয়াত এটা ডিস্ক আছে এইটো আমি কলম নম্বৰ টু বা থ্ৰীত ৰাখিব লাগিব ধৰি ল'লোঁ আমি কলম নম্বৰ টুত আমি ৰাখিম কিন্তু ইয়াৰ পৰা আমি ডিস্কটো কেনেকৈ আমি উঠাম এতিয়া এতিয়া কলম আমি যেতিয়া ইয়াত টাচ কৰিলোঁ কলম ওৱান ওৱান হিয়াৰ ইজ দ্য ডিস্ক ওৱান আমাক কলম ওৱানত এটা ডিস্ক আছে বুলি কোৱা হৈছে এটা ডিস্কটো তাৰ পৰা উঠাই আনি কলম টু বা থ্ৰীত ৰাখিব লাগিব তো কেনেকৈ ৰাখিম এটা প্ৰথমবাৰ টাচ কৰোঁতে আমাক কলম নম্বৰ ওৱানত এটা ডিস্ক আছে বুলি কৈছে তো আমি উঠাবলৈ যাওঁতে সেই একেটা জেগাতে আমি চুৱাইপ আপ কৰিব লাগিব য'ত আমাক কলম নম্বৰ ওৱান বুলি কোৱা হৈছে সেইটো জেগাটো আমি নিজে আইডিয়া কৰি জানিব লাগিব যে এইটো কলম মানে আমি ধৰক আপোনাৰ মোবাইল স্ক্ৰীণখন ধৰি লওক এখন বৰ্ড আই এম চেয়িং জাষ্ট টু আণ্ডাৰষ্টেণ্ড ফৰ মাই
just to make understand for my blind friends, আপনাকে ধরি লোক মোবাইল খন এখন বোর্ড সেই বোর্ড খন লেফট টু রাইট আপনাকে তিনটা ভাগত ভগাই লোক তো লেফটর যেটু প্রথম যেটু নাম মানে কলম নম্বর ওয়ান তাতে যেহেতু এটা ডিশ আছে তাক আমি উঠাব লাগিব তো আমি উঠাম কেনেকে তাক আমি সোয়াইপ আপ করিম কোরপরা করিম যত কলম নম্বর ওয়ান বলে যেখানে যেডোখর ঠাইত আমাক কোয়া হয়েছে তারপর আমি তাক সোয়াইপ আপ করিম তাতে ডিশটো তারপর বা কাহিনীখন তারপর উঠি যাব আমি এটা আমি সোয়াইপ আপ করিম You take out the disc one from column one. Disc two, etia utigal tarpra. Acha etia me dorilolu ya column number two boham. Can I get boham? I mean column number two etami touch korim. Column three. Oh, sorry. There is nothing. Bullhagel. Column two. There is nothing. Column two ekunai bulikuashe. Etia moya. জানিব লাগিব যে মই কলম টু বুলি কোনখিনি টাচ কৰোঁতে কলম টু বুলি ক'লে ঠিক সেই জেগাতে মই সোৱাইপ ডাউন কৰি দিম তেতিয়া ডিস্কটো আহি পেলাই তাত বহি যাব চাব এতিয়া আপোনালোকে ইউ প্লেচ ইট ইন কলম টু ইউ অলৰেডি মেড ওৱান মুভ কংগ্ৰেচুলেশ্যনছ ইউ হেভ এক্সিডেড লেভেল ওৱান লেভেল টু It would be best to do it in three moves. Acha. Itia amak na tinita moves diya hoyse. Tinita moves diya hoyse. Tinita moves mane dhori lok. Ami tinita prokriyar bhitorat. মুভস বিলাক আপোনালোকে ধৰি লওক এতিয়া মই ইয়াৰ মানে আক্ষৰিক অনুবাদ মই এতিয়া কৰিব নোৱাৰিম সিমান মোৰতো হেৰিও নাই তো আপোনালোকে ধৰি লওক যে তিনিটা মুভছ এইটো হৈছে আপোনাৰ তিনিটা প্ৰক্ৰিয়া বুলি আপোনালোকে ধৰি লওক তিনিটা প্ৰক্ৰিয়াৰে আপোনালোকে ছেকেণ্ড লেভেলটো পাৰ কৰিব লাগিব এতিয়া ইয়াত কথা হ'ল আমি প্ৰথম লেভেল ওৱানত আমাক এটাই ডিস্ক ৰাখিবলৈ দিয়া হৈছিল গতিকে সেইটো আমি এক নম্বৰ ঘৰত থকা ডিস্কটো আমি দুই বা তিনি ক'ৰবাত আনি বহাই দিলোঁ সেইটো হৈ গ'ল কিন্তু এতিয়া কথা হ'ল কি এতিয়া আমাৰ কলম নম্বৰ ওৱানত যেতিয়া মই টাচ কৰিম তেতিয়া ইয়াত কি বুলি ক'ব এইটো চাই ল'ব আপোনালোকে শুনিব কলম ওৱান হিয়াৰ আৰ দ্য ডিস্কছ ওৱান টু আচ্ছা ইয়াত আমাক ইয়াত আমাক দুটা দুখন ডিস্ক দিয়া হৈছে এই দুখন ডিস্কত আমাক তিনিটা আৰু প্ৰক্ৰিয়া দিয়া হৈছে তিনিটা মানে তিনিটা চান্স আমাক দিয়া হৈছে অৱশ্যে কেতিয়াবা আমি চাৰি পাঁচটাও লগাই দিব পাৰোঁ এইটো একো কথা নাই কিন্তু তিনিটা চান্স দিয়া হৈছে ইয়াতে তিনিটা চান্সৰ ভিতৰত এইটো কৰিব পাৰিলে ভাল তো এতিয়া এই ইয়াত দুটা ডিস্ক দিয়া হৈছে এটা হৈছে টু আৰু এটা হৈছে ওৱান তো তো এতিয়া আমি কৰিব লাগিব কি সৰি ফ্ৰেণ্ডছ অকণমান ডিষ্টাৰ্ব হৈ আছে ঘৰুৱা ডিষ্টাৰ্বেঞ্চ উপায় নাই এতিয়া আমি কৰিব লাগিব কি আমি এতিয়া আমি কৰিব লাগিব কি যে এতিয়া আমি কৰিবলগীয়া কামটো হ'ল কলম নম্বৰ ওৱানত যিটো ডিস্ক আছে কলম ওৱান হিয়াৰ আৰ দ্য ডিস্ক ওৱান টু যি দুটা ডিস্ক আছে আমি এনেকৈ সজাব লাগিব বস্তুখিনি যাতে এক টু একৰ ওপৰত দুই একৰ ওপৰত দুই প্ৰথমতে আমি ধৰি ললোঁ কলম নম্বৰ ওৱান ইয়াতে ওৱান টু আছে তো ওৱান টু আছে বুলি কওঁতে আমি বুজি পাব লাগিব যে ইয়াত একেবাৰে তলত আছে এক নম্বৰ ডিস্কটো তাৰ ওপৰত জাপি থোৱা হৈছে দুই নম্বৰ ডিস্কটো কিন্তু আমি বস্তুটো এক নম্বৰ ধৰি ল'লোঁ আমি
Tini number ghorot ami japim jeniba. Tini number ghorot ami japim. কিন্তু কেন জাপুতে কেনেকে জাপিব লাগিব বা রাখুতে কেনেকে রাখিব লাগিব প্রথমতে এক নম্বর খন রাখিব লাগিব তারপর দুই নম্বর খন রাখিব লাগিব তেতিয়া আমাৰ এ লেভেলটো কমপ্লিট হ'ব তো এতিয়া আমি যদি ইয়াত কলম নম্বর 1 যদি আমি সোয়াইপ আপ কৰো তেতিয়া কিন্তু দুই নম্বর ডিস্ক খন হে উঠি আহিব এক নম্বর খন নাহে তো আমি এটা কাম কৰিম সোয়াইপ আপ কৰি চাও ইউ টেক আউট দ্য ডিস্ক 2 ফ্রম কলম 1 এতিয়া আমি কলম 1 পৰা 2 নম্বৰ ডিস্কখন আমি তাৰ পৰা উঠালো এতিয়া আমি এক ধৰি ললো আমি এক কোড বহালে ভাল হ'ব 2 নম্বৰ ঘৰত আমি বহাই দিওঁচোন বাৰু কলম 2 there is nothing কলম 2 there is nothing you place it in কলম 2 You already made one move. Acha. Eti ami ki korilu je 2 number disk kon ani pele ami ki korilu kol 2 number ghorot bohualu. Kintu amar uddeshyo tu hol ki amak jehetu ami ya tinta ghor di ase tare ek number ghor disk ni rakha ase ami ani pele kunba ta ghorot ami japi bolibo kintu eneke rakhibo lagibo jate একৰ ওপৰ দুইটো পৰে তাৰ পিছত এটা দেখিম ইয়াতে আমি কলম 3 there is nothing জিৰো হ্যাঁ যিটো কলম 3 কলম 3 ঘৰটো যেতিয়া আমাৰ খালি আছে কলম 3 ঘৰটো যেতিয়া আমাৰ খালি আছে গতিকে আমি ইয়াতে ৰাখিম আৰু ইয়াতে ৰখাৰ মানে সিদ্ধান্ত কৰিছো তো আমি এক নম্বৰ ঘৰত যেটো ডিস্ক এটা বৰ্তমান আছে ডিস্ক 1 হেটো উঠাই আনি আমি 3 নম্বৰ ঘৰত ৰাখিব লাগিব তেতিয়া 2 নম্বৰ ঘৰত থকা যেটো ডিস্ক নম্বৰ 2 হেটো আমি 2 নম্বৰ ঘৰত 2 নম্বৰ পৰা উঠাই এটা 3 নম্বৰ ঘৰত তাক আমি জাপি দিব পাৰিম তেতিয়া আমাৰ যেটো সেকেন্ড লেভেল সেই লেভেলটো কমপ্লিট হ'ব তো আমি ট্রাই কৰিম ইয়াৰ পৰা 1 নম্বৰ ঘৰৰ পৰা ডিস্কটো আমি উঠাব কাৰণে কলম 1 হিয়াৰ ইজ দ্য ডিস্ক 1 আমি ইয়াৰ পৰা উঠাই দিম কেনেকৈ উঠাম সোয়াইপ আপ কৰিম ইউ টেক আউট দ্য ডিস্ক 1 ফ্ৰম কলম 1 ইয়াক আমি এটা বহুৱাম 3 নম্বৰ ঘৰত কলম 3 there is nothing ইয়াত একো নাই বুলি কোৱা হৈছে গতিকে আমি ইয়াত বহুৱাম ইয়াক ইউ প্লেচ ইট ইন কলম 3 ইউ অলৰেডি মেড 2 মুভ আমাক যেহেতু তিনিটা আমাক যেহেতু তিনিটা চান্স দিয়া হৈছে গতিকে ছেকেণ্ড চান্সটো আমি কৰিলোঁ আৰু এটা মাত্ৰ চান্স আছে থাৰ্ড মুভছত কিন্তু আমি এইটো সজাই দিব লাগিব কিন্তু তেনেই সহজ আমি এক নম্বৰ ডিস্কটো 3 নম্বৰ ঘৰত ৰাখিছোঁ গতিকে 2 নম্বৰ ঘৰত 2 নম্বৰ ডিস্কটো আছে এইটো উঠাই নিম আমি তাৰ ওপৰত জাপি দিম কলম 2 হিয়াৰ ইজ দ্য ডিস্ক 2 আমি এইটো ইয়াৰ পৰা উঠাইছোঁ ইউ টেক আউট দ্য ডিস্ক 2 ফ্ৰম কলম তো আমি কেনেকে উঠালো এটো সোয়াইপ আপ করিলো আকো 3 নম্বর ঘর আমি রাখি দিম তেতা 3 নম্বর ঘর ঠিক মই আগতে কলো যে আমি মোবাইল কোন এখন বোর্ড বলি ধরি লই বোর্ড খনক আমি তিনিটা ভাগত স্ক্রিন খনক আমি তিনিটা ভাগত ভাগ করিব লাগিব আর হে মতে আমি কামবোর করে যাব লাগিব তো কলম 3 বলি যত কোয়া আছে তাতে মই এক সোয়াইপ ডাউন করিম তেতিয়া একৰ ওপৰত মানে এক নম্বৰ ডিস্কৰ ওপৰত 2 নম্বৰখন বহি যাব কলম 3 হিয়াৰ ইজ দ্য ডিস্ক 1 ইউ টুক দ্য ডিস্ক 2 গতিকে 2 নম্বৰ ডিস্কখন ইয়াত বহাই দিম ইউ প্লেচ ইট ইন কলম 3 ইউ অলৰেডি মেড 3 মুভছ কংগ্ৰেচুলেশ্যনছ ইউ হেভ এক্সিডেড লেভেল 2 Level 3.
it would be best to do it in 8 moves. Acha ami 2 number level ta ami 3 ta amak chance diya hoisile aro he 3 ta chance or bhitorot 3 ta moves or bhitorot mane 3 bar ifal ifal kori muthate 3 moves mane 3 bar ifal ifal kori move kori ami diks kini mane mane sijil lokalo kintu etia 3 number jitu level e levelot amak 8 bar 8 ta moves diya hoise tar mane ami 8 bar ifal ifal kori ami 4 ta diks ami set koribo lagibo. Column 1, here are the disks 1 2 3. Oh sorry, 4 ta no hoy, sorry. Ya 3 ta diks amak set koribole diya hoise ar amak moves diya hoise 8 ta to iar bisot ahibo 15 ta eneke kori amar moves bilak bari bari goi thakibo aro teneke diksu nischoy bari bari goi thakibo odike bondho kol apnoke nischoy bujise to ei niyomere apnoke alo brain khotabo aro mane diks bilak apnoke rakhar chesta koribo je ami kun kon disk kot rakhile ami serial ke jafi bole bhal hobo etu iar mane game tur uddeshyo odike মই প্ৰথমতেই কলো আৰম্ভণিতে এটো জাস্ট ফৰ দা বিগিনার্স যিবিলাকে মানে মোবাইল জাস্ট লৈছে আৰু তেওঁলোকে টাইম পাছ কৰিবৰ কাৰণে বিৰাট ভাল হ'ব গতিকে দেৰি নকৰো আৰু আজি যিটো টিউটৰিয়েল ইমানতে সামৰিছো আকৌ পুনৰ জনাইছো আপোনালোকক যে দেৰ ইজ নাথিং খুব কম দিনৰ ভিতৰতে মই আপোনালোকৰ কাৰণে গীতাৰ মানে লাৰ্নিং ষ্টেপ বাই ষ্টেপ অসমীয়াতে আৰম্ভ কৰিবলৈ গৈ আছোঁ গতিকে আপোনালোকে চেনেলটোত ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু মোৰ মানে এই ক্লাছত যাতে যিসকলৰ গীতাৰ আছে এই ক্লাছত যাতে মানে আপোনালোকে আপোনালোকৰ সময় সুবিধামতে ভাগ লৈ যাতে গীতাৰ শিকিব পাৰে তাৰে কামনা কৰিছোঁ আৰু আজিৰ টিউটৰিয়েল ইমানতে সামৰিছোঁ ধন্যবাদ।